ইউটিউব কমিউনিটি গাইডলাইন স্ট্রাইক কি, কিয় আহে, আহিলে ভালনে বেয়া, আহিলে কি করব লাগে, এই সকলবোৰ কোয়েশ্চন আজি এই ভিডিওটোত আজি আমি আলোচনা করিম। সো ফ্রেন্ডস, তোমালোকে যদি ইউটিউব কমিউনিটি গাইডলাইন স্ট্রাইকর বিষয়ে নাজানা, তেনেহলে ভিডিওটোর দ্বারা তোমালোকে বহু পরিমাণে জানিব বা শিকিব পারিবা। মই তোমালোকক আজি একেবারে প্রুফ করে দেখাম, মানে তোমালোকক দেখাই দিম, কারণ মোর ভিডিও বা চ্যানেলটোত কমিউনিটি গাইডলাইন স্ট্রাইক আইছে। আর তোমালোক যদি ইউটিউবার হয়, তেনেহলে তোমালোকর বাবে এই ভিডিওটা আজি বেশি ইম্পর্টেন্ট হয়। আর যদি তোমালোকে ইউটিউবত ইউটিউবার হও বলে ভাবিছা বা ইউটিউবত ভিডিও আপলোড করো বলে ভাবিছা, তেনেহলে তোমালোকর বাবেও এই ভিডিওটি ইম্পর্টেন্ট হয়। কারণ তোমালোকে যি ভিডিওর টপিক ভাবি আসা, যি ভিডিও পাবলিশ করিম বলে ভাবি আসা, সেই ভিডিওটো যদি কমিউনিটি গাইডলাইন স্ট্রাইকর ভিতরত পড়ে, তেনহলে তোমালোকর প্রবলেম হব। তো তোমালোকে চ্যানেলটো আরম্ভ নকরার আগতে সেইটো তোমালোকে জানি লওয়াটো বেশি ভাল বা প্রয়োজন বলে মই ভাবো। তোমালোকে জাস্ট সকলে ভিডিওটো চাই থাকা, তোমালোকে সকল কথা বুঝি পাবা, সকলবোৰ মই তোমালোকক ডাউট কভার করে দিম এই ভিডিওটো, তোমালোকে সকলবোৰ ডাউট গুছি যাব। তো ফ্রেন্ডস, মই ভরালি, ভরালিটিকলৈ তোমালোক সকলকে ওয়েলকাম। তো বলা আজির দিনটো লগাই লোক। Can anybody out there hear me? হে ফ্রেন্ডস, তোমালোকে দেখা পাইছা ইয়াত লিখা আছে একটিভ কমিউনিটি গাইডলাইন স্ট্রাইক, আর এইটো মোর চ্যানেলটো, এইটো চ্যানেলটোর নামটো। মানে কিছুদিন আগতে মই এটা ভিডিও পোস্ট করেছিল, আপলোড করেছিল। ভিডিওটোর টপিক আছিল ইউটিউব ভিডিও কেনেকৈ ডাউনলোড করিব পারি। তো সেই ভিডিওটোর বাবে কমিউনিটি গাইডলাইন স্ট্রাইক আইছে। তাত মই কৈছিলোঁ সাধারণভাবে কেনেকৈ গ্যালারি ডাউনলোড করিব পারে, জাস্ট এটা বা দুটা ক্লিক করলেই ডাউনলোড হব, আর কোনো ধরনের কপি পেস্ট করিব নালাগে, কত যাব নালাগে, তো তেনেকৈ কৈছিল। তো ফ্রেন্ডস, আমি সকলবোৰ কথা একেবারে মিক্স করে কিনে আলোচনা নকরো, সকলবোৰ স্টেপ বাই স্টেপ আলোচনা করিম। আমি এতিয়া আলোচনা করিম এই কমিউনিটি গাইডলাইন স্ট্রাইক কি, কিয় আহে, আর নাহিবর বাবে কি করিব লাগে, বাঁচি থাকিবলৈ হলে কি করিব লাগে, আহিলে কি প্রবলেম হয়, আর অহার পিছত কি করিব লাগে, আর মই কি করছো, এই সকলবোৰ টপিক কভার করে দিম। তো সহজ ভাষাত কবলৈ গলে কমিউনিটি গাইডলাইনস হল ইউটিউবর এখন নীতি নিয়মর আইন, আমি আইন বুলিয়ে কব পাৰো, যত ইউটিউবর সকলবর নিয়ম লিখি থাকে, তাত লিখাই আছে কি কি করিব লাগে, কি কি করিব নালাগে, এই সকলবর এখন আইন যত তোমালোকে লিখিত রূপত পাবা। তোমালোকে ইচ্ছা করলে সেই নীতি নিয়মবর তোমালোকে চাব পারিবা, কেনেকৈ চাব লাগে সেইটো মই তোমালোকক অলপ পিছত কই দিম, শিকাই দিম, তোমালোকে পিছত চাব পারিবা। তো ইয়াত বহু ধরনের রুলস থাকে, যেনেকৈ যাবর কথা আনলিগেল হয় ইউটিউবত কব নোৱাৰি, যেনে কোনোবা এপ্লিকেশন বা ওয়েবসাইট কেনেকৈ হ্যাক করব লাগে, মড এপিকে বনাব লাগে, মডিফাই করব লাগে, বা তাত যদি হ্যাকিং শিকা হয় কোনোবা চ্যানেলত, যদি হ্যাকিং শিকা হয় ভিডিওবর, যদি হ্যাকিং হয় ডাইরেক্ট ডাইরেক্ট ব্ল্যাক হ্যাট হ্যাকিং, মানে বেয়াটো শিকা হয়, ভালটো শিকালে বাৰু বেলেগ কথা, যদি বেয়াটো শিকা হয় তেনেবর টপিক্স ইউটিউবর খিলাফ হয়, আনঅফিসিয়ালি হয়, ইউটিউবে সেইবর মানা করে, একসেপ্ট নকরে, বা কোনোবা বোমা বারুদ, পিস্তল সিস্তল, রাইফল হ্যান্ডবল, সেইবর বিষয়ে যদি বেশিক শিকাই থাকে, কেনকৈ বনাব লাগে, সেইবর যদি একেবারে লাইভ দেখার দরে ভালদরে দেখাই দিয়ে, তেনেবর টপিকও ইউটিউবে একসেপ্ট নকরে। তো সেইবরও তেনেকুৱাৰ ভাগতে পড়ে, যাবর কপিরাইট কন্টেন্টস থাকে, কিছু কপিরাইট কন্টেন্টস দি পাবলিশ করে, যে বেলেগর ভিডিওরপর বা মিউজিকবর কপি করে কিনে নিজে পাবলিশ করে দিয়ে আনর ভিডিও, বেলেগর ভিডিও বা বেলেগর অডিও, সেইবর এই সকলবর বা এনে ধরনের অন্য টপিক্সবর শিকা বা ভিডিও বনাই ইউটিউবত পাবলিশ করাটো হয়েছে আনলিগেল, যেটা ইউটিউবে একসেপ্ট নকরে। আর এনে ভিডিও বনালে আর ভিডিওটা আনপাবলিশ করে দিয়ে, আর কমিউনিটি গাইডলাইন স্ট্রাইক দিয়ে দিয়ে, আর যদি বারে বারে এনেকা হয় তো ইউটিউবে বেলেগ একশন লয়। ইউটিউবে কেবল এডুকেশনাল ভিডিওহে একসেপ্ট করে, মানে যার দ্বারা চা মানুষবরে কিবা নয় কিবা শিক্ষা বা নলেজ লাভ করব পারে, আর যার দ্বারা অন্য কোনোবার কোনো ধরনের অনিষ্ট বা অপকার নহয়, বেলেগর যাতে অনিষ্ট নহয়, তো তেনে ধরনেরপর একসেপ্ট করে, ভাল ধরনের লিগেল সেইবরে ইউটিউবে একসেপ্ট করে। ইয়ার উপরও এডাল কন্টেন্ট ভিডিও, যাবর ভিডিও 18 এজর তলর মানুষে চাব নালাগে, সেইবর ভিডিও যদি এস রেস্ট্রিকশন নুলুগায়, মানে তোমালোকে জানা সেইটো ভিডিও পাবলিশ করতে তাত এটা এস রেস্ট্রিকশনের অপশন পাওয়া যায়, তো 18+ ভিডিওবর সেই অপশনটো ইয়েস বা অন করব লাগে। তো বাট কোনোবাই যদি নকরে তেতিয়া কমিউনিটি গাইডলাইন স্ট্রাইক অহার আশা থাকে, বাট তোমালোকর যদি তেনুকা ভিডিও নহয় তেনেহলে একো কথা বা প্রবলেম নাই, টেনশন লোব নালাগে, সেইটো তোমালোকে লারিবই নালাগে, সেইটো বাই ডিফল্ট অফ হয়ে থাকে, আর তোমালোকর সেটিংসত থাকে, চ্যানেলর সেটিংসত তোমালোকে যদি সেইটো অফ করে থাকে, তেনেহলে গোটেবর ভিডিওতে অফে হয়ে থাকবে, তো এইটো
কেনেকৈ কৰে তোমালোকে সেইটো গম ল'ব পাৰিবা পিছত, বা মোক কমেণ্ট কৰি জনাব পাৰা সেইটোৰ বিষয়ে। মই তোমালোক এক্সট্ৰা ভিডিঅ' এটা বনাই কৈ দিম তাত সেইটোৰ বিষয়ে। আৰু ভিডিঅ'ৰ থাম্বনেইলখনো ভালদৰে বনাব লাগে, কাৰণ থাম্বনেইলখন যদি অলপ তেনেকুৱা ধৰণৰ হয়, এডাল্ট কণ্টেণ্ট 18+ এজৰ ওপৰৰ মানুহৰ বাবে হয় বা তলৰ ওপৰৰ নহয়, তেতিয়াহ'লেও সেই থাম্বনেইলখন ৰিমুভ কৰি দিয়ে। আৰু হয়তো বাৰে বাৰে তেনেকুৱাকৈ থাম্বনেইলখন আপলোড কৰিলে আৰু বাৰে বাৰে সিহঁতে ৰিমুভ কৰিলে, কমিউনিটি গাইডলাইন ষ্ট্ৰাইক দি দিব পাৰে। কাৰণ সিহঁতে তেতিয়া জানি যায় যে বাৰে বাৰে এইটো দি আছে, বাৰে বাৰে ভুল কৰি আছে, তো তাৰ বাবে কমিউনিটি গাইডলাইন ষ্ট্ৰাইক দি দিব পাৰে, হয়তো চেনেলটো বেন কৰিও দিব পাৰে, বন্ধও কৰি দিব পাৰে। কাৰণ মোৰো তেনেকুৱা এটা হৈছিলে, আন এটা চেনেলত মই ভিডিঅ' মিমছৰ চেনেল আছিলে, তাত মই ভিডিঅ' পাব্লিছ কৰিছিলোঁ, তাত কৰোঁতে থাম্বনেইলখন অলপমান বেয়া ধৰণৰ হৈছিলে, তো তাৰ বাবে সেইখন ৰিমুভ কৰি দিছে, এডিট কৰি কিনে আৰু মই আপলোড কৰি দিছিলোঁ সেইখনকে, বেলেগকৈ এডিট কৰিছিলোঁ। তাৰপিছত সেইটো মই তোমালোকক পাৰিলে দেখুৱাই দিম। তো ফেন্স কমিউনিটি গাইডলাইনছ কি আৰু কিয় আহে সেইটো তোমালোকক মই কৈ দিলোঁ একেবাৰতে, আৰু নাহিবৰ বাবে তোমালোকে মই কোৱা ৰুলবোৰ ফ'ল' কৰিব পাৰা, তেতিয়া তোমালোকে কোনো ধৰণৰ প্ৰব্লেম নোপোৱা, বা তোমালোকে আৰু ইয়াৰ বিষয়ে জানকাৰী ল'ব পাৰা, এইবাৰ ইয়াৰ বিষয়ে তোমালোকে আৰু বেছিকৈ শিকিব পাৰা, তথ্য ল'ব পাৰা, নতুবা তোমালোকে ইউটিউবৰ ৰুল টাৰ্মছ এণ্ড কণ্ডিশ্যনবোৰ প্ৰাইভেচি পলিচি সেইবোৰ চাব পাৰা, চাবৰ বাবে তোমালোকে মোক ফ'ল' কৰা, মই ইয়াত তোমালোকক দেখুৱাই দিম। ফ্ৰেণ্ডছ, ইউটিউবৰ ৰুলবোৰ চাবৰ বাবে হ'লে, চেক কৰিবৰ বাবে হ'লে তোমালোকে ক্ৰোম ব্ৰাউজাৰত আহিবা। ক্ৰোম ব্ৰাউজাৰত আহি কিনে তোমালোকে ডেশ্ববোৰ্ড ইয়াত অ'পেন কৰি ল'বা। যদি তোমালোকে ডেশ্ববোৰ্ডখন অ'পেন কৰিব নাজানা, তেনেহ'লে তোমালোকে ইয়াত চাৰ্চ কৰিবা www.youtubedashboard.com youtubedashboard.com তেনেকৈ তোমালোকে চাৰ্চ কৰি দিবা। কৰি দিয়াৰ পাছত ইয়াত তোমালোকে দেখা পাবা ইয়াত বহুতো অপশ্যন আছে, ইয়াত তোমালোকে প্ৰথম লিংকটোত ক্লিক কৰি দিবা। তাৰপাছত এনেকৈ অ'পেন হ'ব, এনেকৈ অ'পেন হোৱাৰ পাছত তোমালোকে ইয়াত ডেস্কটপ মোড কৰি ল'বা। ইয়াত তোমালোকে থ্ৰী ডটত ক্লিক কৰিবা, কৰি কিনে ইয়াত তোমালোকে ডেস্কটপ মোডত ক্লিক কৰি দিবা। তাৰপিছত ডেস্কটপ মোড হৈ যাব, মানে কম্পিউটাৰত যেনেকৈ ওলায় তেনেকৈ হ'ব। তোমালোকে এনেকৈ দেখা পাবা ডেশ্ববোৰ্ডখন, ইয়াত তোমালোকে জুম ইন আউট কৰিব পাৰিবা। তো তাৰপাছত তোমালোকে ইয়াত তলৰ পিনে আহিবা, তলৰ পিনে অহাৰ পাছত তোমালোকে ইয়াত তিনিটা তোমালোকে অপশ্যন পাবা, টাৰ্মছ অফ ইউজ, প্ৰাইভেচি পলিচি, পলিচি এণ্ড ছেফটি, এনেকৈ তোমালোকে তিনিটা অপশ্যন পাবা। এই তিনিটা অপশ্যনত তোমালোকে ক্লিক কৰি কিনে তোমালোকে চাব পাৰিবা, তিনিওটা অপশ্যনতে ৰুলবোৰ লিখাই আছে বেলেগ বেলেগকৈ। হে ফ্ৰেণ্ডছ, আমাৰ এটা আৰু ডাঙৰ প্ৰশ্ন আছে, কমিউনিটি গাইডলাইন ষ্ট্ৰাইক আহিলে কি হয়, চেনেলটো বন্ধ হয় নে কিবা বেলেগ প্ৰব্লেম হয়? তো সেইটো মই তোমালোকক কভাৰ কৰি দিওঁ। কমিউনিটি গাইডলাইন ষ্ট্ৰাইক আহিলে তেনেকুৱা ধৰক কোনো ধৰণৰ প্ৰব্লেম নাথাকে। প্ৰথম প্ৰথম এতিয়া মোৰ আহিছে, মই জাষ্ট ইয়াত কোনো ধৰণৰ নাই, প্ৰব্লেম পোৱা নাই, জাষ্ট জাষ্ট লিখাই আছে এক্টিভ কমিউনিটি গাইডলাইন ষ্ট্ৰাইক, কমিউনিটি গাইডলাইন ষ্ট্ৰাইক এক্টিভ হৈছে। তো তেনেকুৱা কোনো ধৰণৰ মই প্ৰব্লেম পোৱা নাই। কিন্তু যদি ইয়াৰ পিছত আহে, নেক্সট টাইম আহে, ইয়াত লিখাই আছে তোমালোকে চাব পৰা, ইয়াত লিখা আছে যে যদি নেক্সট টাইম আহে, নেক্সট টাইম যদি কমিউনিটি গাইডলাইন ষ্ট্ৰাইক আহে, তেনেহ'লে মই এসপ্তাহলৈকে ভিডিঅ' পাব্লিছ কৰিব নোৱাৰোঁ, মানে আপলোড কৰিব নোৱাৰোঁ, লাইভ ষ্ট্ৰিমিং দেখুৱাব নোৱাৰোঁ, মুঠতে ভিডিঅ'ৰ কাম কৰিব নোৱাৰোঁ এসপ্তাহলৈকে। তো ইয়াত তেনেকৈ লিখা আছে, তোমালোকে চাই ল'ব পাৰিবা। তো ফ্ৰেণ্ডছ, প্ৰব্লেম সেইটোৱে, প্ৰথম প্ৰথম আহিলে কোনো ধৰণৰ তেনেকুৱা প্ৰব্লেম নাথাকে বা নাহে, নেক্সট টাইম যদি আহে তেতিয়াহ'লে এসপ্তাহলৈকে ভিডিঅ' আপলোড কৰিব নোৱাৰা হয়, লাইভ আহিব নোৱাৰা হয়, ষ্ট্ৰিমিং কৰিব নোৱাৰা হয়। আৰু তাৰপিছত যদি থাৰ্ড টাইম আহে, হয়তো তেতিয়া ছয়মাহলৈকেও তেনেকুৱা হ'ব পাৰে, বা এমাহ, দুইমাহ, তিনিমাহ, তো কিমান দিন হয় তাৰে পাত্তা নাই, তেনেকুৱাকৈ থাকিব পাৰে। আৰু থাৰ্ড টাইম আহিলেতো বহুত দীঘলীয়া টাইম হ'ব, আৰু তেতিয়ালৈকে ভিডিঅ' আপলোড কৰিব নোৱাৰিবা। চ' যদিহে তোমালোকৰ চেনেলটো নতুনকৈ, মোৰ দৰে যদি নতুনকৈ বনোৱা, তেতিয়াহ'লে তোমালোকৰ বহুত ইফেক্ট পৰিব। বাট যদি পুৰণা, তাত যদি ভাল ভিউজ আহে আৰু ছাবস্ক্ৰাইবাৰ আছে, তেতিয়াহ'লে সিমান টেন প্ৰব্লেম নাথাকিব। হয়তো তোমালোকে তাতকৈ কমিউনিটি গাইডলাইন ষ্ট্ৰাইক নাহাই ভাল, নাহাকৈ থাকিলেই ভাল। তো তাৰ বাবে তোমালোকে ৰুলবোৰ ফ'ল' কৰিবা, ইউটিউবৰ নিয়মবোৰ ভংগ কৰিব চেষ্টা নকৰিবা, তাত লিগেল কণ্টেণ্টবোৰ তোমালোকে দিবা, লিগেল টপিক, তেনেকুৱাকৈ কৰিলে তোমালোকৰ কোনো ধৰণৰ কমিউনিটি গাইডলাইন ষ্ট্ৰাইক নাহে। হয়তো তোমালোকৰ কপিৰাইট আহিব পাৰে, হয়তো বেলেগৰ টাইপেৰে তোমালোকে ভিডিঅ' বা অডিঅ' কপি কৰিলে কপিৰাইট ষ্ট্ৰাইক আহিব পাৰে। তো সেইটো কোনো ধৰণৰ প্ৰব্লেম নাই, যিটো ভিডিঅ'ত কপিৰাইট ষ্ট্ৰাইক আহে সেই ভিডিঅ'টো তোমালোকে ডিলিট কৰি দিলে হ'ব, তাত কোনো ধৰণৰ প্ৰব্লেম নাই। আৰু তোমালোকে যদি ভিডিঅ'টো আপলোড কৰাৰ আগতে জানিব বিচৰা যে এই ভিডিঅ'টোত কপিৰাইট ষ্ট্ৰাইক আহিব নে নাহে, তেনেহ'লে তোমালোকে মোক কমেণ্ট কৰি জনাবা, মই তোমালোকক আন এটি ভিডিঅ'ত সেইটো তোমালোকক বুজাই দিম। তো ফ্ৰেণ্ডছ, এইটো একেবাৰে লাষ্ট কুৱেশ্যন ভিডিঅ'টোৰ, অহাৰ পিছত কি কৰিব লাগে আৰু মই কি কৰিছিলোঁ, তো এইটো মই তোমালোকক এতিয়া বুজাই দিম।
তো অহাৰ পাছত তোমালোকেই তেনেকৈ দেখা পাবা ইয়াত দেখুৱাৰ দৰে এক্টিভ কমিউনিটি গাইডলাইন ষ্ট্ৰাইক। তাৰপিছত ইটো চাইডে তোমালোকে দেখা পাবা ইফ যদি আৰু নেক্সট টাইম আহে কি কৰিব, আৰু যদি নেক্সট টাইম আহে কি প্ৰব্লেম আছে ইয়াত তোমালোকে দেখা পাবা। 7 দিনলৈকে মানে এসপ্তাহলৈকে তোমালোকে এইবোৰ কৰিব নোৱাৰা। মই তোমালোকক কৈ দিলোঁ ভিডিঅ' আপলোড পাব্লিছ ষ্ট্ৰীমিং সেইবোৰ লাইভ তোমালোকে তেনেধৰণৰ কোনো ধৰণৰ কৰিব নোৱাৰা। তো অহাৰ পিছত তোমালোকে ইয়াত দেখা পাবা ইয়াত তোমালোকে এটা আপিল বুলি কিনে অপশ্যন পাবা। আপিল বুলি কিনে বৰ্তমান মোৰ তাত নাই, তো নাহাৰ কাৰণটো মই তোমালোকক কৈ দিম। তো আপিল বুলি কিনে দেখা পাবা, তাত তোমালোকে ক্লিক কৰিব পাৰা। তাত ক্লিক কৰিলে তোমালোকক কিবা লিখিব দিব ডিছক্ৰিপশ্যন। তাত যদি তোমালোকে লিখি দিয়া মানে আপিল কৰিলে হয় দৰখাস্ত দিয়াৰ দৰে হয়, তাত যদি তোমালোকে কৈ দিয়া বোলে ভিডিঅ'টো আমাৰ তেনেকুৱা কোনো ধৰণৰ পাব্লিছ ভলিউশ্যন নাই, ইউটিউবৰ যিখন আইন সেইখনক ধ্বংস কৰা নাই, তো তেনেকৈ যদি তোমালোকে বুজাই দিয়া ভালদৰে মানে কৈ দিয়া ই ভিডিঅ'টো ভাল টপিকৰ ওপৰত হয় আৰু আপোনালোকৰ ভুল হৈছে, তো তেনেকুৱাকৈ যদি তোমালোকে কৈ দিয়া মানে তোমালোকে লিখিলে ইংলিছত লিখিব লাগিব, তো অসমীয়া সিহঁতে বুজি নাপাব। তো ইংলিছত তোমালোকে তেনেকৈ যদি লিখি কিনে আপিল কৰা তেতিয়াহ'লে সিহঁতে সেইটো চাব, লগালগটো নাচায়, হয়তো 2-3 দিন লাগিব পাৰে, চোৱাৰ পিছত সেইটো আৰু ঠিক কৰি দিব। যদিহে সেইটো ভিডিঅ'টো যদিহে সেই ভিডিঅ'টোৰ টপিকটো ভাল বা ভিডিঅ'টো ঠিক কৰি দিব। এতিয়া কথা হ'ল ভিডিঅ'টো দিয়ে না নিদিয়ে সঁচাকৈ, তো মই ডাইৰেক্ট কৈ দিওঁ যদি তোমালোকৰ ভিডিঅ'টো ইউটিউবৰ পলিচি ধ্বংস কৰিছে, নীতি নিয়মখন ধ্বংস কৰিছে, তেতিয়াহ'লে ডাইৰেক্ট কথা সেইটো ভিডিঅ'টো কেনেকৈয়ে থৈ দিব, কমিউনিটি গাইডলাইন ষ্ট্ৰাইক দি দিব আৰু ভিডিঅ'টো পাব্লিছ কৰিব নিদিয়ে। তোমালোকে সেইটো ডিলিট কৰি দিয়াই ভাল। তো যদি ইউটিউবে ভুলতে কমিউনিটি গাইডলাইন ষ্ট্ৰাইক দিছে মানে তোমালোকৰ ভিডিঅ'টো ভালেই টপিকটো ভালেই সেইটোত কমিউনিটি গাইডলাইন ষ্ট্ৰাইক আহিব নালাগে, বাট ইউটিউবৰ যদি ভুল হৈছে ভুলতে যদি দিয়া গৈছে তো সেনেকুৱা হয় কিছু কেতিয়াবা কেতিয়াবা হয় সেনেকুৱা, যিটো ভিডিঅ'ত কমিউনিটি গাইডলাইন ষ্ট্ৰাইক দিব নালাগে সেইটো ভিডিঅ'ত কেতিয়াবা দি দিয়ে ইউটিউবে, তো সেইটোতো এটা মেচিনে হয়, মেচিনে কাম কৰি থাকে, তো দি দিয়ে ভুলতে। তো তেতিয়া যদি তোমালোকে আপিল কৰা সেই ভিডিঅ'টোত আপিল কৰিলে ইউটিউবে ভালদৰে চেক কৰে আৰু চেক কৰাৰ পিছত সিহঁতে গম পায় যে এইটো আমাৰে ভুল, যিজন ভিডিঅ' কণ্টেণ্ট ইউটিউবাৰজন ইউটিউবাৰজনৰ কোনো ধৰণৰ ভুল নাই, ভিডিঅ'টো ভালেই, তাৰে কণ্টেণ্টটো ভাল, তো আমাৰ ভুল, তো তেনেকৈ ভাবি কিনে সিহঁতে সেই ভিডিঅ'টো আৰু পাব্লিছ কৰিব দি দিয়ে, তো কমিউনিটি গাইডলাইন ষ্ট্ৰাইকটো উঠাই দিয়ে। তো চিম্পল চা কথা, যদি তোমালোকৰ ভিডিঅ'টো ভাল টপিকৰ ওপৰত হয় তেতিয়াহ'লে তোমালোকক সেই ভিডিঅ'টো ৰিটাৰ্ণ কৰি কিনে দি দিব, পাব্লিছ কৰিব দিব, আৰু যদি কণ্টেণ্টবোৰ বা টপিকবোৰ যদি পলিচি কণ্টেণ্টবোৰ যদি ইউটিউবৰ পলিচি ধ্বংস কৰে, নীতি নিয়ম ধ্বংস কৰে, তেতিয়াহ'লে সেইটো নিদিয়ে তেনেকৈ থৈ দিব, তোমালোকে ডিলিট কৰি দিব। তো মই কি কৰিলোঁ, তো মই কি কৰিলোঁ সেইটো হ'ল যে যেতিয়া তেনেকৈ আহিলে ইয়াত আপিল বুলি কিনে আহিছিলে অপশ্যন এটা, তাত মই আপিল কৰি দিলোঁ, তাত মই লিখি দিলোঁ যে এইটো জাষ্ট মই ইউটিউবাৰ মোৰ ছাবস্ক্ৰাইবাৰবোৰক কৈছিলোঁ কেনেকৈ ইউটিউবৰ ভিডিঅ' ডাউনলোড কৰিব লাগে, তো এইটো কোনো ধৰণৰ তেনেকুৱা ভলিউশ্যন নহয়, হাৰ্মফুল নহয় বা খাতৰা নাই, তেনেকৈ মই জাষ্ট এনেকৈ কৈ দিছিলোঁ, বাট সিহঁতে আকৌ ৰিপ্লাই নিদিলে, তো মই 2 দিন পিছত ভিডিঅ'টো ডিলিট কৰি দিলোঁ। তো ডিলিট কৰি দিয়াৰ বাবে ইয়াত আপিল বুলি কিনে অপশ্যনটো নাই নাহে, তো ইয়াত তোমালোকে তলত দেখা পাইছা ইয়াত কি আছে তোমালোকে পঢ়ি চাব পাৰা। তো মানে ইয়াত লিখিছে মোৰ ভিডিঅ'টো দিলে, তো মই যেতিয়া ভিডিঅ'টো ডিলিট কৰি দিলোঁ তাৰপিছত আপিলৰ অপশ্যনটো নথকা হৈ গ'ল, জাষ্ট কমিউনিটি গাইডলাইন ষ্ট্ৰাইকটো বৰ্তমান আছে, সেইটো 2 দিনমান পিছত নোহোৱা হৈ যাব। তো তোমালোকে যেতিয়ালৈকে ভিডিঅ'টো ডিলিট নকৰা থৈ দিয়া তেনেকৈয়ে তেতিয়ালৈকে ইয়াৰ আপিলৰ অপশ্যনটো আহিব আৰু তোমালোকে আপিল কৰিব পাৰিবা, আৰু যদি ভিডিঅ'টো ডিলিট কৰি দিয়া তেতিয়াহ'লে আপিলৰ অপশ্যনটো নাথাকিব আৰু তোমালোকে আপিল কৰিব নোৱাৰিবা, তো সেইটোৱে কথা। সো ফ্ৰেণ্ডছ, ভিডিঅ'টো বহুত দীঘল হ'ল, ইয়াত মই বহুবোৰ কথা তোমালোকক কৈ দিলোঁ, বহুতবোৰ টপিক তোমালোকক কভাৰ কৰি দিলোঁ, তোমালোকে ভিডিঅ'টো শেষৰ বাবে চোৱাৰ বাবে তোমালোকক ধন্যবাদ। তো ফ্ৰেণ্ডছ, তোমালোকে ইয়াত বুজি পাইছা চাগে মই যিখিনি কথা ক'লোঁ, আৰু যদি কিবা যদি তোমালোকে প্ৰব্লেম আছে বুজি পোৱা নাই, মই যদি কিবা মিছআণ্ডাৰষ্টেণ্ডিং হৈছে মোৰ, মই যদি কিবা ক'ব পাহৰিছোঁ তেনেহ'লে তোমালোকে কমেণ্ট কৰি জনাবা, আৰু যদি তোমালোকে কিবা প্ৰব্লেম পাইছা বুজি পোৱাত অসুবিধা পাইছা আৰু যদি তোমালোকৰ কিবা প্ৰশ্ন আছে মনত সেইটো তোমালোকে কমেণ্ট কৰি জনাবা, মই তোমালোকক ৰিপ্লাই কৰি দিম, আৰু যদি প্ৰশ্নটোৰ উত্তৰ দীঘল হয় মই এবাৰ বেলেগ এটা ভিডিঅ' বনাই কিনে তাত তোমালোকক কৈ দিম, আৰু যদি সৰু হয় মই তোমালোকক কমেণ্টত ৰিপ্লাই কৰি দিম। তো ফ্ৰেণ্ডছ, তোমালোকে মোক কমেণ্ট কৰি দিবা আৰু ভিডিঅ'টো তোমালোকে লাইক কৰি দিবা, আৰু যদি চেনেলটোত তোমালোকে নতুনকৈ আহিছা তো তেনেহ'লে তোমালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি দিবা, কাৰণ মোৰ চেনেলটোত ছাবস্ক্ৰাইবাৰ বেছিকৈ নাই, নতুনকৈ খোলা চেনেল এইটো। তো ফ্ৰেণ্ডছ, তোমালোকে কিছু পৰিমাণে মোক সহায় কৰিবা ছাবস্ক্ৰাইব কৰি কিনে।